শান্তি প্ৰতিষ্ঠা লক্ষ্যৰে অশান্ত মণিপুৰত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ বিগত তিনিদিনে ৰাজ্যখনত বাহৰ পাতি আছে। অমিত শ্বাহে হিংসাত্মক ঘটনাৰ ভুক্তভোগীৰ সৈতেও মত বিনিময় কৰিছে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে। কি হ'ব মণিপুৰৰ? ঘূৰি আহিবনে শান্তি? বিদ্ৰোহৰ জড়িত ৰাজ্যখনত খোদ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ গ্ৰাউণ্ড জিৰ' পৰ্যবেক্ষণ। মণিপুৰত শান্তি প্ৰতিষ্ঠাৰ বাবে বিগত তিনিদিনে কেন্দ্ৰীয় গৃহমন্ত্ৰীয়ে ভুক্তভোগীৰে পাতিছে কথা। ভুক্তভোগীক কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ আশ্বাস, মণিপুৰ হিংসাক গুৰুত্ব সহকাৰে লৈছে কেন্দ্ৰই, প্ৰতিটো জনগোষ্ঠীৰ প্ৰতি সমভাৱে দায়বদ্ধ চৰকাৰ, কেন্দ্ৰৰ তত্বাৱধানত এই হিংসাৰ উৎস সম্পূৰ্ণ নিৰপেক্ষভাৱে বিচাৰি নিৰ্মূল কৰা হ'ব। ভাৰত চৰকাৰ বিগত এক মহিনে চে চলতি হুই হিংসা হিংসা হোৱাৰ কাৰণ और हिंसा में किसकी जिम्मेदारी है, इस सभी की जांच के लिए हाईकोर्ट के चीफ जस्टिस स्तर के रिटायर्ड न्यायाधीश का न्यायिक आयोग गठित कर जांच करेगा। यार उपरियो मणिपुर हिंसा निहत सकलर परियाललै केन्द्र आरो राज्य उभय पक्षर पराय 5 लाख टका कय मुठ 10 लाख टकार आर्थिक सहाय्य दिया हबो बुलि घोषणा करिले अमित शाहे। লগতে ক্ষতিগ্রস্ত কুকি অঞ্চললৈ কেন্দ্ৰই 20,000 মেট্ৰিক টন চাউল প্ৰেৰণ কৰিব। এই এলেকাত অধিক চিকিৎসকৰ নিয়োজন কৰা হ'ব। তদুপৰি ছাত্ৰ-ছাত্ৰীসকলৰ বাবে অনলাইন টিউচন আৰু পৰীক্ষাৰ ব্যৱস্থা কৰা হ'ব বুলি ঘোষণা কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ। এক ৰিলিফ এণ্ড ৰিহেবিলিটেচন পেকেজ কো ভি তৈয়াৰ কিয়া গয়া হে, জিতনে ভি লোগো কা জান গয়া হে, ৱো সবী কো 5 লাখ ৰুপিয়া মণিপুৰ চৰকাৰ কি ওৰ সে আৰু 5 লাখ ৰুপিয়া ভাৰত চৰকাৰ কি ওৰ সে 10 लाख रुपया दिया जाएगा। ये राशि डीबीटी के माध्यम से उनके परिवारजनों के सीधे बैंक अकाउंट में ट्रांसफर की जाएगी। इफाले केवल भुक्तभोगीर होइते नहय मणिपुर केबिनेट कुकी जनगोष्ठी नेता निरापत्ता बाहिनी आरो प्रशासनिक बिखयाखलर होइतेउ पृथके पृथके आलोचना करि परिवेश सुस्थिर करार जत्नत नामिसे केन्द्रीय गृहमंत्री। এই সময়ছোৱাত আইন শৃংখলা উন্নত কৰাৰ বাবে প্ৰয়োজনীয় নিৰ্দেশাৱলী দিয়াৰ লগতে হিংসা নিয়ন্ত্ৰিত হ'ব পৰা সংযত আচৰণৰ আহ্বান জনাইছে গৃহমন্ত্ৰী অমিত শ্বাহে। উল্লেখযোগ্য, ইতিমধ্যে প্ৰায় এমাহ হৈ গৈছে মণিপুৰৰ জনগোষ্ঠীয় হিংসাৰ। আশা কৰা হৈছে কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ এই চাৰিদিনীয়া মণিপুৰ ভ্ৰমণে ঘূৰাই আনিব ৰাজ্যখনৰ পূৰ্বৰ শান্তিপূৰ্ণ পৰিৱেশ। নিউজ ডেস্ক, নিউজ 18 অসম, নৰ্থ ইষ্ট।